এফালে কেবিনেট বৈঠক আৰু আনফালে দুখত ভাগি পৰা হাইস্কুল শিক্ষক সন্থাৰ সংবাদমেল 5/11/2020 তাৰিখে অসম হাইস্কুল শিক্ষক সংস্থাৰ লগত যি এলানি বৈঠক অনুষ্ঠিত হৈছিল এই বৈঠকত এখন মাইনাছ প্ৰস্তুত হৈছিল এই মাইনাছখনত অসম হাইস্কুল শিক্ষক সংস্থা ধেমাজি শাখা কাৰ্যালয়ত ধেমাজি জোনাই শিক্ষক সংস্থাৰ সংবাদমেল সভাত উপস্থিত থাকে অসম হাইস্কুল শিক্ষক সংস্থাৰ কৰ্ণধাৰ সমিতিৰ ধেমাজি জিলাৰ উপ সভাপতি ফুলেশ্বৰ বৰুৱা ধেমাজি জিলাৰ সম্পাদক খগেন কলিতা জোনাই শাখাৰ সম্পাদক কেশৱ কাৰ্ডং লগতে অসম হাইস্কুল শিক্ষক সংস্থাৰ বহু সদস্য সভাত উপস্থিত থাকে অনুষ্ঠিত হৈছিল এই বৈঠকত এখন মাইনাছ প্ৰস্তুত হৈছিল এই মাইনাছখনত 1/1/2006 চনৰ আগতে যিবিলাক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলে অৱতীৰ্ণ কৰিছে এই বিদ্যালয়সমূহক প্ৰাদেশিকৰণৰ আওতালৈ আনি এখন মাইনাছ প্ৰস্তুত হৈছিল এই মাইনাছখন কাৰ্যকৰী কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীক লগ ধৰিবৰ কাৰণে অসম হাইস্কুল শিক্ষক সংস্থাৰ সভাপতি সম্পাদকে এখন আবেদন মুখ্যমন্ত্ৰী কাৰ্যালয়ত দিছে আৰু এই মুখ্যমন্ত্ৰী কাৰ্যালয়ত যিখন আবেদন দিছে এই আবেদনখনৰ ভিত্তিত অসমৰ মাননীয় মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা খুব তৎকালেই সঁহাৰি পাম বুলি তেখেতে আমাক অসম হাইস্কুল শিক্ষক সংস্থাৰ ধেমাজি জিলা শাখাক ইতিমধ্যে জনাইছে আৰু খুব কম সময়ৰ ভিতৰতে এই এলানি বৈঠক আলোচনা হ'ব বুলি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক অৱগত কৰিছে ধন্যবাদ নমস্কাৰ আমি আজি ধেমাজি আৰু জোনাই হাইস্কুলৰ শিক্ষকসকলে লগ লাগি ইয়াতে সমবেত হৈছোহি জয়তে আমি অসম চৰকাৰলৈ আমাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু উষ্ম আদৰণি জনাইছোঁ এই আমাৰ ধেমাজি হেন পিছপৰা অঞ্চলত তেখেতসকলে আহি কেবিনেটৰ দৰে এটা অতি গুণমান বিশিষ্ট অনুষ্ঠান অনুষ্ঠিত কৰাৰ বাবে আৰু এই কেবিনেটৰ লগত সংগতি ৰাখিয়ে আজি আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে বাটঘৰীয়া উচ্চ মাধ্যমিক বিদ্যালয়ত তেখেতে এটি কাৰ্যসূচী লৈছিলে আৰু উক্ত কাৰ্যসূচীতে আমি জোনাই আৰু ধেমাজি শিক্ষকসকলে লগ লাগি বিগত 5/11/2020 বৰ্ষত অসম হাইস্কুল শিক্ষক সন্থা আৰু তেখেত সেই সময়ৰ শিক্ষামন্ত্ৰী হৈ থাকোঁতে আমাৰ মাজত 5টা দাবীৰ সম্বলিত এখন মাইনাছ স্বাক্ষৰিত হৈছিলে সেই মাইনাছখনৰ মতে আমাৰ কাম কাজখিনি কৰি যোৱা হ'লে আমাৰ যিসমূহ বিদ্যালয় আজিলৈকে প্ৰাদেশিকৰণ হোৱা নাই বা 2013 বা 2021 5 ফেব্ৰুৱাৰীত যিসমূহ বিদ্যালয় প্ৰাদেশিকৰণ হৈ গ'ল আইনৰ বিভিন্ন অজুহাতত যিসমূহ শিক্ষকৰ পদ প্ৰাদেশিকৰণ হোৱা নাই এতিয়াও বা ইউডাইজ কোডৰ কাৰণে যিসকল শিক্ষকৰ পদ এতিয়াও প্ৰাদেশিকৰণ ৰৈ গৈছে সেইসমূহ সমস্যা অনতিপলমে দূৰ হ'লহেঁতেন কিন্তু উক্ত মাইনাছৰ কাম কাজখিনি আজিলৈকে বিশেষভাৱে আমাৰ আগবঢ়া দৃষ্টিগোচৰ হোৱা নাই বা আগবঢ়া নাই এই সম্পৰ্কে বা এই বিষয়টোক লৈ আলোচনা কৰিবৰ বাবে আমাৰ অসম হাইস্কুল শিক্ষক সন্থাই মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ লগত আজিৰ পৰা ভালে দিনৰ আগতে যোগাযোগ কৰিছে তেখেতৰ লগত এটা ত্ৰিপাক্ষিক আলোচনা কৰিবৰ বাবে কিন্তু আজিলৈকে তেখেতৰ কাৰ্যালয়ৰ পৰা কোনো আমি সদুত্তৰ পোৱা নাই গতিকে আজি মুখ্যমন্ত্ৰী মহোদয়ক আমি জোনাই আৰু ধেমাজি শিক্ষকসকলে লগ লাগি এই মাইনাছৰ কাম কাজখিনি ক্ষিপ্ৰগতিৰে আগবঢ়াবলৈ লগতে অসম হাইস্কুল শিক্ষক সন্থাক খুব সোনকালে এটা ত্ৰিপাক্ষিক বৈঠক আলোচনা কৰি যিটো বৈঠকত তেখেতে নিজে আগভাগ ল'ব বুলি আমি তেখেতলৈ বিনম্ৰ গুহাৰি জনাইছোঁ ধন্যবাদ